ৰাতি 7টা বাজিলে আৰু আমি গোটেইকেইটা চাহ খাই এতিয়া বিছনাত বহি আছোঁ ঠাণ্ডাৰ কাৰণে কাপোৰ কিনে গোটেইকেইটা মানে আমি তিনিটাই সদস্য আমি তিনিটাই থাকোঁ ঘৰত আৰু বেলেগ নাই আৰু বহুত দিন ভিডিঅ' বনোৱা নাছিলোঁ আৰু এতিয়া বনাম বুলি ভাবিছোঁ গাটো অসুস্থ আছিল সেইকাৰণে বনাব পৰা নাছিলোঁ এতিয়া অকণমান ভাল পাইছোঁ সিমান ভাল পোৱা নাই তথাপিও আৰু সকলোকে মোৰ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো কেনেকুৱা লাগিল আৰু এইফালে আছে আমাৰ কৌশিক এইটো কৌশিক আৰু এইফালে আমাৰ ভিভান এইটো ভিভান হাই কৈ দিয়া হাই গাইস কি খবৰ ফুটা কি খবৰ এটা ৰেমিজ গাই দিবা নেকি গাই দিয়া এটা ৰেমিজ গাই দিয়া তুৰিতে কোৱা তুৰিতে hands clap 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 তুৰিতে hands tap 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 তুৰিতে eyes are open wide one it head go side to side তাৰপিছত আৰু কি গাবা জনী তো গাই দিয়া একবাৰ জনগণ জনগণ গাই দিয়া হাই হাই জনগণ জনগণ মন অধিনায়ক জয় হে ভাৰত ভাগ্য বিধাতা पंजाब से हिंदू नुसुर बरता आविर उत्सव बंगा पिंडाई मार्शल जमुना गंगा उत्सर जनहित गंगा तब शिव आशीष आगे तब शिव आशीष कागे गाए जनगण गाथा জনগণ মন অধিনায়ক জয় হে ভাৰত ভাগ্য বিধাতা पंजाब से हिंदू नुसुर बरता आविर उत्सव गंगा जय हे जय हे जय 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 हे আৰু দেখাই থাকিম কি কি কৰোঁ কি নকৰোঁ বহুত দিনৰ বিৰতিৰ মূৰত আকৌ ভিডিঅ' চাই থাকিব ভিডিঅ'টো কেইটা খেলি আছে আটাইকেইটা লগ হৈ এইফালে আমাৰ ভিভান স্কুলৰ পৰা আহি গ'ল এইটো টোপনি লাগি আছে ভিভানৰ গাড়ীত টোপনি মাৰি মাৰি আহে সদায় ভিভানে আমাৰ হয়নে আজি কি পঢ়াইছে ক স্কুলত নেকি এতিয়া মই ভিভানক ড্ৰেছ পাতি সলাই দিওঁ তে আমাৰ ভিভান স্কুলৰ পৰা আহিল নেক্সট দিনা এতিয়া আমি সৰস্বতী পূজাত আহিছোঁ এয়া সৰস্বতী পূজা আহি পাই গ'লোঁ আৰু আমাৰ কৌশিক আৰু ভিভানৰ স্কুলত যিহেতু নকৰে আমি বেলেগ এখন স্কুললৈ আহিলোঁ এতিয়া আহি পূজা কৰিলোঁ কৰি এতিয়া বহি আছোঁ ইয়াতে बोला এতিয়া আমি সৰস্বতী পূজাৰ পৰা আহি পালোঁ আমাৰ কৌশিক আৰু ভিভানৰ স্কুলত নকৰে আমি বেলেগ স্কুলত গৈছিলোঁ এয়া আমি গোটেইকেইটা আহিলোঁ তাত প্ৰসাদ খালোঁ ভাত খালোঁ খাই মেলি আহিলোঁ এতিয়া 3টা বাজিবৰ হ'ল এইফালে আমাৰ ভিভানো এইটো ভিভান আমাৰ আমি গোটেইকেইটা আহিলোঁ এতিয়া ড্ৰেছ পাতি খুলি লওঁ অকণমান ফ্ৰেছ হৈ লওঁ তাৰপিছত আকৌ লগ পাই আছোঁ